নমস্কাৰ সকলোকে স্বাগতম খবৰ মাছলে আপোনাকে চাই আছে আসাম এক্সপ্ৰেছ 24 সামগুৰিত নহয় এবাৰ নগাঁৱৰ বহমপুৰত নিখা বৈন্য হস্তিৰ বৃহৎ জাক বহমপুৰৰ বালিজুৰিৰ হস্তিদণ্ডিৰে কাৰ্বি পাহাৰৰ পৰা ভয়ামলৈ নিখা নামি আহিল প্ৰায় 200 জনীয়া বনৰিয়া হাতীৰ এটা বিশাল জাক জাকটোত আছে বহুকেইটা পোৱালিও জাকটো নিখা সাপানালা বামুনী সংযোগী ৰাজপথেৰে পাৰ হৈ যোৱাৰ দৃশ্য বন্দী হ'ল আমাৰ কেমেৰাত বিহতৰ বালিজুৰি পথাৰত খেতি কৰা অধিকাংশ কৃষকে ধান চপোৱাৰ বাবে বন্যহস্তিৰ জাকটোৱে বিশেষ ক্ষতি সাধন কৰাৰ শংকা কৰা নাই বালিজুৰিৰ কৃষক ৰাইজে ৰাজপথ অতিক্ৰমী বৃহৎ জাকটো চলচলি জলাহ আদি নিকটৱৰ্তী গাঁওসমূহৰ পথাৰত মাছনিশা উপদ্ৰৱৰ চলোৱাৰ আশংকা ব্যক্ত কৰিছে প্ৰত্যক্ষদৰ্শীসকলে ইফালে চাপানালা খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ বনকৰ্মীসকলে হাতীখেদাৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়ায় যদিও বৃহত্তৰ অঞ্চলটোত হস্তি মানৱৰ সংঘাত ৰোধৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে বন বিভাগক আহ্বান জনায় স্থানীয় ৰাইজে অৱশ্যে পুৱালৈ পুনৰ একেই বাটেৰে পাহাৰলৈ উভতি আহে জাকটোৰ অধিকাংশ বন্য হস্তি হাতী নামিছে এই জাকটো অহা আজি চাৰিদিনমান হ'ল চাৰিদিন পাহাৰৰ ওপৰতে আমি ৰাখি পেলাই ৰাইজে নামিব দিয়া নাছিলোঁ মানে সকলোৰে ধান কাটি হোৱা নাই প্ৰায়খিনি হৈ গৈছে আৰু জাকটো আহি ইমান অনিষ্ট কৰিব পৰা নাই এইবাৰ অহাটো অলপ লেট হৈছে আৰু এইকে আমি চাৰিদিন ধৰি পেলাই পাহাৰৰ কাষতে আমি আগুচি ৰাখিছোঁ তাৰপিছত আজি মানে মানুহ ওলাই কৰি আহিবলৈ নাপালোঁ হাতীকে সোনকালে আহি পাৰি হৈ গ'ল কি ক'লে কিমান হাতী আছে আজি হাতী জাকটোত আপোনাৰ প্ৰায় 150 হাতী হ'ব আৰু এটা জাক হ'ব সেইটোত 30-40টামান হ'ব বিশেষ জাক হাতীটোৰ পৰা আমাৰ ঘৰুৱা মানে সংক্ৰমণৰ হেৰি নাথাকে মানে অকলশৰীয়া 2-3টা ঘূৰে সেইকেইটাৰ পৰাহে অলপ অসুবিধা হয় অলপ অসুবিধা মানে যথেষ্ট অসুবিধা এটা হাতী আছে ই মানে একেবাৰে পাগল সেইকাৰণে কি আহ্বান জনাব আমি বন বিভাগক আহ্বান জনাওঁ এই হাতীৰ উপদ্ৰৱটো মানে কি তেওঁলোকৰ ফালৰ পৰা আমাৰ যথেষ্ট সঁহাৰি আমাক লাগে পাইছোঁ আৰু আমাক লাগে সঁহাৰি